my dear friends and students, aji moi ei video tut class 10 maths or chapter 8 or udaharan 5 to koram aru iar agor video burot moi iar agor udaharan keta korai di disu aru ei chapter jeman ta exercise question ase hokolu keta korai di disu jiketa link tumaluke ei video tur description at pai jaba sai loba etia ha question to start koru. So question e ki koise tribuj opq r p kun homokun aru op equal 7 cm aru OQ minus PQ equal 1 centimeter. Sitro 8.12 votswa. Maneso question to ahile sitro diata gibo. E sitro kota koise etu saboloi. Etu koise ki OPQ P kun to homokun. Tenole sitro dekwadore moi OPQ tribujakilo is aru P kun to homokun rahisu. Tarpisot OP 7 centimeter diase tenole OP 7 centimeter loilisu. Tarpisot etu relation diase enequaje OQ minus PQ equal 1. এটো পৰা আমি বাহুবৰুলাম তাৰ পিছত আমাক কৈছে এনেকুৱা হলে আমি সাইন কিউ আৰু কস কিউৰ মান নিৰ্ণয় কৰিব লাগে তেনলে আগতে আমি এই দুটা বাহুলাম তাৰ পিছতে সাইন কিউ আৰু কস কিউলাম সো আমি এই মানখিনি উলাবলৈ যিখিনি দিয়া আছে এইখিনি ব্যৱহাৰ কৰিম তেনহলে দিয়া আছে লিখি প্লাই op equal 7 cm দিয়া আছে লিখি দিছো আৰু oq minus pq equal 1 cm এটো লিখি দিছো এতিয়া সো ইয়াতে এটো তো 7 সেন্টিমিটার দিয়া আছে কিন্তু OQ আৰু PQ এবৰ ৰিলেচন মাইনাস হচ্ছে OQৰ পৰা PQ মাইনাস কৰি পলাই 1 হৈছে তেনলে এটা কমপ্লিটলি দিয়া নাই এটো কৰিবলৈ হলে আমি এটা কাম কৰো ইয়াতে যিকোনো এটা বাহু x ধৰিলো মই PQ কে x ধৰিলো এই PQ যিটো বাহু আছে এটোক মই x ধৰিলো সো এতিয়া OQ মাইনাস PQ ঠাইত মই x লিখি দিছো ইকুৱেল 1 এতিয়া OQ টো কেনেকৈ হ'ব সোয়া OQ ইকুৱেল হিছিৰত 1 আছে আৰু মাইনাস x টো হিছিৰত নিলে কি হৈ যাব প্লাস x মানে x ৰ লগত 1 প্লাস কৰিলে OQ হৈ যাব মানে এটো x হলে এটো 1 প্লাস x হ'ব সোয়া OQ 1 প্লাস x এটো ৰিলেচন বনাই লৈছো এতিয়া আমি ইয়াতে পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰি প্লাই x আৰু 1 প্লাস x ৰ ভ্যালু কিটা হলাম মানে লম্ব আৰু কর্ণ বা এই দুটা বাহুৰ ভ্যালু হলাম এতে পাইথাগোরাসৰ সূত্র এপ্লাই কৰো এতে সময়তে এই বাহুবৰু লাবলৈ পাইথাগোরাসৰ সূত্রটো মই লিখি লৈছো সোয়া লিখিছো পাইথাগোরাসৰ সূত্রমতে পাইথাগোরাসৰ সূত্রটো হৈছে সোয়া কর্ণ স্কয়ার ইকুৱেল লম্ব স্কয়ার প্লাস ভূমি স্কয়ার মুখস্থ না থাকিলে কৰি লবা এতে সোয়া কর্ণ লম্ব ভূমি এবৰ আমি ইয়াৰ পৰা সিলেক্ট কৰিব লাগিব এতে কোনটো কর্ণ লম কর্ণটো ফিক্সেই কাৰণ এই দিগল বাহুটো সকলো কোণৰ ক্ষেত্ৰত কর্ণই হ'ব সমকোণী ত্ৰিভুজৰ এতিয়া ভূমি এটো হ'ব পাৰে এটো হ'ব পাৰে বা লম্ব এটো হ'ব পাৰে এটো মানে এটো আমি কনফিউজ এতিয়া ইয়াৰ পৰা আমি ভূমি আৰু লম্বটো কেনেকৈ বাছি লম সোৱা আমাৰ উলাব লাগে কি সেইটো সাম সো উলাব লাগে আমাক কিউ সাইন কিউ কস কিউ তেনহলে আমি কিউ টো কোন সিলেক্ট কৰিম এতিয়া কোন সিলেক্ট যদি আমি কিউ কৰো তেনহলে আগতে আমি কোনটোক ভূমি সংলগ্ন কৰিম তেনহলে কিউৰ ক্ষেত্ৰত সোৱা ভূমিৰ লগত লগাই দিলে তেনহলে ভূমি এটো হৈ যাব সো কোণৰ লগত যিটো বাহু আছে এটো ভূমি আৰু কর্ণ থাকিব কর্ণটো ফিক্সেই সব কোণৰ ক্ষেত্ৰত কর্ণ এটো হ'ব আৰু ভূমি কিউ কোণৰ ক্ষেত্ৰত ভূমি এটো হৈছে তেনহলে ভূমি এটো হলে লম্ব হল এটো এই বাহুটো হৈছে লম্ব এতিয়া আমি এই হিচাপত বেলুখিনি আনি পুট কৰো সোৱা কর্ণ কর্ণ হৈছে 1 প্লাস x কর্ণৰ ঠাইত মই 1 প্লাস x লিখি দিছো সোৱা ওপৰত স্কয়াৰ আছে স্কয়াৰ দি দিওঁ সো কর্ণৰ ওপৰত স্কয়াৰ আছে আৰু কর্ণৰ ভ্যালু 1 প্লাস x গতিকে হোল স্কয়াৰ দিব লগা হৈছে দুইটা মিলিপ্লাই কর্ণটো সেই কাৰণে হোল স্কয়াৰ ইকুৱেল লম্ব লম্ব মানে 7 7 স্কয়াৰ দি দিওঁ প্লাস ভূমি ভূমি মানে আমি x ধৰিছিলোঁ x স্কয়াৰ দি দিওঁ এতিয়া সো এটো a প্লাস b হোল স্কয়াৰৰ সূত্ৰত গৈ গৈছে এটো আমি a প্লাস b হোল স্কয়াৰৰ সূত্ৰত ভাঙো a প্লাস b হোল স্কয়াৰৰ সূত্ৰটো আছিল a স্কয়াৰ প্লাস 2ab a মানে 1 আৰু b মানে x 2ab প্লাস b স্কয়াৰ মানে x স্কয়াৰ মানে a যত যত কৈছো 1 বহুৱাইছো আৰু b যত যত কৈছো x বহুৱাইছো তাৰপিছত ইকুৱেল আছে ইকুৱেল 7 স্কয়াৰ মানে 7 7 যাৰ 49 তাৰপিছত প্লাস আছে প্লাস x স্কয়াৰ আছে x স্কয়াৰ এতিয়া এইখিনি মই কাউণ্ট কৰো 1 স্কয়াৰ মানে 1 প্লাস 2 গুণ 2 আৰু x মিলিপ্লাই 2x প্লাস x স্কয়াৰ আৰু এই প্লাস x স্কয়াৰ এইটো তানিলে মাইনাস x স্কয়াৰ হৈ যাব আৰু সেই ছেটো থাকিল কি 49 এতিয়া সো এটো প্লাস x স্কয়াৰ মাইনাস x স্কয়াৰ কাটি গ'ল বাকী থাকিল কি
এটা সাইডত x রাখো আনটো সাইডত ভ্যালু কিটা রাখো সো +2x এটো সাইডত রাখি দিউ আৰু হিষ্টো সাইডত আছে কি 49 এতে ইয়ার +1 এটা রইছে নহয় এটো হি সাইডত লৈ গলে -1 হৈ যাব এতিয়া এনেকুৱা হৈ গল যে 2x equal 49 পৰা 1 গলে 48 এতে x যদি মই রাখি দিউ 48 হি সাইডত আছে আৰু x ৰ লগত 2 এটা পূৰণ হৈ আছিল নহয় হি সাইডত গলে হৰণ হ'ব এতে 2 4 2 বাৰ 8 4 বাৰ x equal ulai gol amar 24 cm hibilak cm ot ase noy gotike etu cm hobo tenole amar bhumi ulaise 24 cm so mane x or value x ami bhumi dhorisil noy x 24 ulaise 24 cm ete korno hoyse x plus 1 mane 24 plus 1 mane 25 hobo 25 cm ete so ami tinuta bahu pai loisu ete ami sin q aru cos q velu ulabo parim yate moi ulai di asu swa so prothomote sin q tenole sin q likhu sin q equal so q kunor khetrot sin or relation to sum so ekhini bostu moi agor porai likhi thoi disilu etya kamot ahi ase tomalokok ekhini hikiboloi koisilu je loko boko lobo ei hisabot hikiloboloi aru loko mane hoise sin boko mane hoise cos aru lobo mane hoise tan aru এখিনিক উল্টাই দিলে কসেক হৈ যাব সাইনৰ উল্টা কসেক হয় এখিনিক উল্টালে মানে ক ওপৰত ব তলত নমাই দিলে সেক হ'ব আৰু ব ওপৰত তলত নমাই দিলে কট হ'ব ইয়াতে সো কয় কর্ণ বুজাই আছে লয় লম্ব বয় ভূমি বুজাই আছে এই হিচাপত আমি সাইনৰ ৰিলেচনটো চাই ইয়াতে আমি লিখি দিম সো সাইনৰ ৰিলেচন হৈছে লক মানে লম্ব বাই কর্ণ তেনলে ইয়াতে লম্ব কোনটো সো লয় লম্ব বুজাই আছে নহয় লম্ব হৈছে এটো 7 তেনলে 7 দি দিও ডিভাইডেড বাই কর্ণ তেনলে কর্ণ কিমান 25 তেনলে 25 তেনলে সাইন কিউর ভ্যালু হৈ গৈছে 7/25 এতিয়া আমি কস কিউর ভ্যালু লাও কস কিউ বুলি লিখি দিছো ইকুয়াল এ কসৰ ৰিলেচন হৈছে ভূমি বাই কর্ণ ভূমি ওপৰত কর্ণ তলত তেনলে ভূমি চাও ভূমি ভূমি 24 তেনলে ভূমি ওপৰত ওপৰত আমি 24 টো দি দিম তাৰ পিছত সব ভূমি বাই কর্ণ কর্ণ তলত কর্ণ কিমান 25 এটো কয় কর্ণ বুঝাই আছে নয় কর্ণ 25 তেনলে তলত 25 টু লিখি দিয়াছো সো কসর ক্ষেত্রত কর্ণ তলত তলত লিখিছো এতে হৈ গৈছে সাইন কিউ হৈছে 7/25 আৰু কস কিউ হৈছে 24/25 ইয়াতে অংকটো সমাপ্ত হৈছে আশা কৰো তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো ধৰণৰ অসুবিধা হলে মোক কমেন্টত জনাবা ভিডিওটো ভাল লাগিলে লাইক এণ্ড শেয়াৰ কৰি লবা চেনেলটো সাবস্ক্রাইব কৰি দিবা থ্যাংক ইউ